ইয়াৰ নামঘৰ এটা হোৱা হলে ভাল আছিল। অৰে গুৱাহাটীত দেখোন দেধাৰ নামঘৰ আছে হে, সেইসোপা কোনোবা লংকাপুৰীতহে আছেগৈ। মই এই চুবুৰীটোৰ কথা কৈছো। আজি ইমান দিন আছিল, সি কত ঘুছি কি কৈছি, তোমাক কিবা কৈছি না? মোকো কোৱা নাই। নাই এইবিলাক মোৰ দৰকাৰ নাই, সি কত যায় কি কৰে কৈ থাকক। কিন্তু মোৰ ইমান ভাল খবৰ এটা সি লোৱা নাই। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।